গুড মৰ্ণিং গুড মৰ্ণিং ফ্ৰম আমাৰ ঘৰ। তো গাইজ, আজি ভিডিঅ'টো আমাৰ ঘৰৰ পৰা ষ্টাৰ্ট কৰিলোঁ আৰু তিনিদিনমান ভিডিঅ' দিব পৰা নাছিলোঁ, মানে মোৰ অলপ অসুখ হৈ আছিল আৰু অসুখ মানে বেলেগ অসুখ নহয়, মোৰ দাঁতৰ অসুখ হৈ আছিল। তো সেইকাৰণে মই ভিডিঅ' দিয়া নাছিলোঁ আৰু ফিল্ডতো যোৱা নাছিলোঁ তিনিদিনমান। তো আজি মই ফিল্ডৰ পৰা ভিডিঅ' দিয়া নাই, ঘৰৰ পৰাই দিলোঁ আৰু ব্লগটো ঘৰৰ পৰাই ষ্টাৰ্ট কৰিলোঁ। তো কণ্টিনিউ কৰি থাকক। তো মই হীৰক জ্যোতি বৰ্মন ছাৰক দেখুৱাইছিলোঁ মোৰ দাঁতৰ অসুখৰ কাৰণে। তো এইবিলাক মেডিচিন দিছে ছাৰে, মলম দিছে, টেবলেট দিছে। তো এতিয়া বৰ্তমান মই বহুতখিনি ভাল পাইছোঁ, আপোনালোকে দেখাব পাৰি যদি দাঁতৰ কিবা অসুখ হৈ আছে। তো আমাৰ হীৰক জ্যোতি ছাৰে বহে আমাৰ চামতা হায়াৰ ছেকেণ্ডাৰী স্কুলৰ আগৰ ফাৰ্মাচীখনত, 11 বজাৰ পৰা আপোনালোকে পাই যাব, তাত দেখুৱাব পাৰে। আৰু এতিয়া মই গৈ আছোঁ বজাৰৰ ফালে ছাৰে ফুৰাব। গাইজ, মনা লৈ ল'লোঁ, গাড়ীৰ চাবি লৈ ল'লোঁ, এতিয়া আমি যাব লাগে বজাৰলৈ। তো গাড়ীখন উলিয়াই লওঁ। এতিয়া যাবলৈ ওলালোঁ, এতিয়া যাম, যাই কিনে বজাৰ কৰিম। তো গাইজ, এইখন হৈছে আমাৰ সাৰদি অনলাইন আৰু ইয়াত মোৰ বন্ধু ধ্ৰুৱ আছে। এতিয়া মই ধ্ৰুৱৰ দোকানত আহি আছোঁ। আমাৰ ধ্ৰুৱ বহি আছে। ধ্ৰুৱ, আমাৰ ধ্ৰুৱ কি কৰি আছা ব্ৰো? মোৰ ভিডিঅ' চাই আছে ধ্ৰুৱই। ধ্ৰুৱ, তুমি ছাবস্ক্ৰাইব কৰিছা নে নাই মোৰ চেনেলটো? থেংক ইউ, থেংক ইউ। আৰু আমাৰ ধ্ৰুৱ দোকানখন এবাৰ দেখাই দি আছোঁ। এইখন ইয়াত আপোনালোকে চব বস্তু পাই যাব, বহি, কিতাপ, কলম আৰু ইফালে অনলাইন অনলাইনো কৰে। ধ্ৰুৱ, আমাৰ ইয়াত অনলাইনো মানে প্ৰক্ৰিয়াটো চলি থাকে ন? ধ্ৰুৱ দোকানত আহি যাব পাৰে। মই এবাৰ লোকেশ্যনটো বুজাই দিছোঁ, আমাৰ চামতা চকৰ পৰা আপোনালোকে হাপুৰ চাইডে যোৱা লাইনটোতে পাই যাব। এইখন ৰূপগড় কলা পৰিষদ, তাত নাপতে আপোনালোকে ৰাইট চাইডে ধ্ৰুৱ দোকানখন পাই যাব। আৰু ইয়াতে বেলেগতকৈ ধ্ৰুৱে অলপমান ডিস্কাউণ্টত দি দিব, মোৰ বুলি ডিস্কাউণ্টত দিব। আৰু মই বুলি মোৰ নাম কৈ দিলে হ'ল, আমি বুলি কৈ দিলে হ'ল, অলপ অকণমান ডিছকাউণ্ট কৰি দিব। আৰু আমাৰ ধ্ৰুৱলৈ এতিয়া কথা পাতিম। আমি বহুত দিনৰ মূৰত ধ্ৰুৱৰ দোকানত আহিছোঁ। আমাৰ ভাইটি এজন আহিছে, কি লাগে তাত? হে, ঠাণ্ডা হ'ব ধ্ৰুৱৰ দোকানত? ঠাণ্ডা ভাই, ধ্ৰুৱ মোৰ ভিডিঅ' চাই আছিল, মানে আমি চেক কৰোঁ এবাৰ ভিডিঅ'বিলাক কেনেহান, কি ভিডিঅ' আছে আপোনালোকে চাব। দেখিছে না আমাৰ ভিডিঅ'ৰ কোৱালিটিগিলা চাওঁ, এইটো ভিডিঅ'ত কিমান ভিউজ আছে, 470, এইটোত সৰকে ভিউজ আছিল, এইটোত কি ভিডিঅ' দিছিলোঁ মই, ইমান ভিউজ আছে। গুড মৰ্ণিং, বা গুড মৰ্ণিং ফ্ৰম আমাৰ চাওক আপোনালোকে ভিডিঅ' কোৱালিটিগিলা ভালে হৈছে আমাৰ গাঁৱত। ধ্ৰুৱ ধ্ৰুৱ, ভিডিঅ' কোৱালিটিগিলা ভাল হয় ন? আমাৰ মেনেজাৰ আমাৰ এইবিলাক আৰু ধ্ৰুৱতে বহি ধুনীয়াকৈ কামবিলাক চলাই থাকে, ফেনৰ বতাহ খাই। এয়া ধ্ৰুৱ, না ধ্ৰুৱ, আজি কেনে পিছে আমাৰ দিনটো কেনে আজি আপোনাৰ? ঠিকে আছে। আৰু এনেকৈ আমাৰ ধ্ৰুৱই চাই থাকে ভিডিঅ'গিলা। তো গাইজ, এতিয়া গৈ থাকোঁ বজাৰখনে কৰোঁ, ধ্ৰুৱক মাত দিলোঁ, তো চাই থাকিব। ইয়াতে মোৰ বজাৰখিনি লৈ লওঁ, মিঠাতেল লিঠাতেল নাই আৰু সেইখিনি লওঁ অলপ। আৰু আমি এইখনৰ পৰাই বস্তু লওঁ, আৰু এইখন হ'ল আমাৰ চামতা চক, চাই লওক এবাৰ। এনেকৈ এতিয়া বহি আছোঁ অলপ দোকানত, মানে আমাৰ ঠাণ্ডা আহি পোৱা নাই। আৰু দাদা আহি পেলাই আমি বস্তুখিনি ল'ম আৰু চাই ল'ম। তো মই বজাৰখিনি কৰিলোঁ, আমাৰ দাদা আছে, দাদা কিবা কৈ দিয়া একবাৰ, হাই দি দিয়া একবাৰ। আৰু এয়া মই বজাৰ ল'লোঁ মোটামুটি, তো চাই ল'ব পাৰে। বজাৰ কৰা হৈ গ'ল, এতিয়া এতিয়া যাই দেখোঁ আৰু। এইখন মোৰ গাড়ীখন,
গাড়ির আমি লোড করে দিলো আর এতিয়া যাই দেখো। তো আই আই আমি রূপকর দোকান পালো, আমার রূপা বোন আছে, এখন রূপকর দোকান, এখন সরু ধুনিয়া এখন দোকান আছে, আমার লগত মঞ্জিত আছে, রূপক আছে, পুরা কামত ব্যস্ত। মঞ্জিত কিবা কই দিয়া, অকমান কামত ব্যস্ত দেখুন আজি, একদম কি কাম করেছ রাইজক জনাই দিয়া এবার। অলপমান ডিকশনারি সেলসর কাম করেছ হয় নাকি, রূপক অলপ দিলো, কোম্পানির এটা মাল অলপ দিয়ে দিলো। ঠিক আছে, মানে এনেকে তুমি কাম করে আগুয়াই যা, আমার রাইজক কিবা কই দিবা নাকি এবার, রাইজক কিবা কই দিয়া, রাইজক কম ডিকশনারি বিস্কুট খাও, আৰু একদম ভাল বিস্কুট খাই ভাল পাব। আৰু ভাল কেক আছে, বিস্কুট আছে, মেনুখান দেখাব আৰু আপোনাক। এখন আমাৰ এইবিলাক কেক আছে, এইবিলাক কেক, এইবিলাক ভুজিয়া আছে আপোনাৰ, চাই লওক, এইবিলাক বিস্কুট। অঁ মঞ্জিতক কণ্টেক্ট কৰিব, মই নাম্বাৰটো দি দিম ডেছক্ৰিপশ্যনত, আৰু মই চেনেলটোৰ বিষয়ে কৈ দিয়া এবাৰ, তুমি বহুত আগতে আলোচনা, বহুত চেনেলৰ প্ৰথমৰ পৰাই মানে জড়িত হৈছোঁ, যে হ'লেও ভাইক মানে দেখিছোঁ ভিডিঅ' বনোৱা বহুত আগতে, এক বছৰ আগৰে, মানে মানুহ পুৰণ খিলাৰী হয়, আমি আপোনালোকে চেক কৰিব এক বছৰ আগৰ ভিডিঅ', কিন্তু মঞ্জিত এতিয়া আছিল, এতিয়া মঞ্জিতে সময় দিব পৰা নাই, কিন্তু দিব, আৰু মঞ্জিতে আহিব আমাৰ ভিডিঅ'ত, আমাৰ প্ৰেক্টিছত আহি যাব মঞ্জিতে, আৰু বৰ্তমান ৰূপক আছে এইটো আমাৰ লগত, ৰূপক লাইক এটা হাই দি দিয়া, হাই ভাই, বহুত ষ্ট্ৰাগল কৰে চেনেলটোৰ নামত, বহুত ষ্ট্ৰাগল কৰিছে মই দেখিছোঁ, আৰু ভাইফিলেতো বহুত ষ্ট্ৰাগল কৰে, সকলোৱে সহায় কৰিব, চেনেলটো আগুৱাই দিব ভাই, আৰু এনেকৈ আমি ভিডিঅ' দি থাকিম, আৰু এইকেইদিন ভিডিঅ' দিব পৰা নাছিলো, অলপ অসুবিধা কাৰণে গম পাইছে কি অসুবিধা, চাই থাকিব। তো গাইজ বৰ্তমান বজাৰ কৰি সহায় পালোঁ, আৰু আজি ভিডিঅ'টো এইখিনিয়ে, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, টাটা বাই বাই, যায়।